হৰম আৰম সাবিতলে আপুনি কি কৰে হে নহয় মানে কেদিমান আগতে কিতাপ কেখন মই নিছিল ও ভতাই দিয়া নাই বুলি কিবা কিবি কথা খনাই থাকে সেই কাৰণে মই বলো এ হবৰে খবৰে হৰম আইলা ফোনটা কৰিলে লেঠাছ গিল এ ফোন নকৰিব ফোন নকৰিব কি কৰো হে মই গুৰু মই মাটি বিষ্ট পাৰব নহয় নহয় পাৰবি কিন্তু এটা কাম কৰিব লাগিব কি কাম তই নিজৰ ঘৰত নিজে হিন্দী মাৰিব লাগিব পাক ঘৰ পাক ঘৰ বুলি কথা নাই দম দিছ না কিয়া আকো নাম চাম দিয়া নাই মই কথা কথাটো কলো ভাত নাখাওকে গেলি কিন্তু সাংঘাতিক কথা হব কি সাংঘাতিক কথা হব আজি মই ভাত নাখাওক কথা যাক কোক যাই যাক আজি ভাত নাখাওকে গেলি কি হব সাবু আপুনি আজি মোৰ ৰুমত গৈ বহি আহিছে মই ভাবিলো আপোনাৰ ৰুমত অকমান বহি আহো আজি মই অভিনয় কিয় কৰে কম বেছি পৰিমাণে আমি অভিনয় জানোতো তাকেটোৱে ছাৰ ভাত খাই উঠি পালে দেখোন গা ধুবা গেল এই মানুহটোৰ কথা গিলে উল্টা কিবা অ কি এছা কি হলো গা এতিয়াহে ধুইছ যে হে সাজে লাগিল দক মিছা হলি কি হব কালিও গা ধুই ধোৱা নাছিলো আৰু সেই পাৰৰ পোৱালি নি পেলাই কেৰেপাই বিষহৰি মন্দিৰত শৰাই দিছে লাচুৰ কেৰেপাচৰ যুটীয়া পূজা দুইমুহৰ যুঁজত এই বেইনাহে মন হব যেন পাইছো নহয় মানে হয় এতিয়া চাওক দেই হৰমাই হ'ল বৰল বৰলৰ বাহত আপুনি দিলে খোজ মাৰি এতিয়া ভুগিব লাগিব মই আচলতে কি জানে মহামলা আপুনি কোৱামতেই হ'ব সকলো সম্পৰ্ক শেষ হ'ব ন মই কৈছো মই সকলো বুজিছো মোৰ পৰা গেপ বিচাৰিছেতো হেৰি শুনকচোন বহকচোন বহক হ'ব মহন দাদা এজন কাষ্টমাৰ চাবচোন কাষ্টমাৰ কিহৰ মিহিৰাম চুটি আৰু মই মাটি কিনিছোঁ আপুনিটো জানে সেইটো জানো বঢ়িয়া মাটি কিন্তু ইন ফিউচাৰ আমি চুবুৰীয়া হৈ থাকিব নোৱাৰিম হয় আচলতে হয় কাৰণ আমাৰ সদায় কাজিয়া লাগি থাকিব আৰু চুবুৰীয়াৰ লগত কাজিয়া লাগি থাকিলে কোনো সুখত থাকিব নোৱাৰে সেইটো হয় গতিকে মোৰ মাটিখিনি মই বিক্ৰী কৰিম তুমি বিক্ৰী কৰিব নালাগে নালাগে মই অনাথ আশ্ৰমৰ ডাঙৰ হোৱা ছোৱালী মোক ঘৰ দুৱাৰ কিয় লাগে মই বিকিম মাটি সেইফালৰ পৰা চাবলৈ গ'লে মইতো বৰলা মই বিকিম আজিহে বৰলা কালিতো সংসাৰ হ'ব ঘৰ দুৱাৰ লাগিব সেইকাৰণে মই মাটি বিকিম মোৰ কোনোবা দিনা বিয়া হ'ব মই সংসাৰী হওঁ গছত কঁঠাল লাগিব মই ওঠত তেল লগাম তুমিতো সংসাৰী মানুহ তোমাৰ ঘৰ দুৱাৰ হ'বই লাগিব গতিকে মই বিকিম এক মিনিট দুইজনে বিক্ৰী কৰিব নালাগে দুইজনৰ ভিতৰত কোনোবা এজনে বিক্ৰী কৰিলেই হ'ল এতিয়া কোনে বিক্ৰী কৰিব সেইটো ডিচিজন কেনেকৈ ল'ম ঐছো দিয়া সেই তেল কৰিলে কেনেকুৱা হয় কেৰপাদা তোমাক কিন্তু মানছো দা তোমাৰ মাথাৰ ভিতৰত কি আছে হা একবাৰ ফালি চাব পাৰিলে ভাল আছিল তই স্কুল ঘৰৰ পেপাৰ আছো কৈছা কৰি পেলাই পূজাত দিছা আৰু হেড ছাৰে মোক ধৰিছি এই
পাৰা চুৰি কৰাৰ কাইদাই বেলেগ দা ও পাৰানী মণ্ডলিনীক দিছি মণ্ডলিনী দুইশ টকা দিছি যে মণ্ডালিনী পাৰা এদি সেৱা কৰিব আঁঠু গাল্লাক দহকে পাৰা গাইব কৰি দিলা মাঞ্জাৰা হেল্ল' সুদিয়া দা শুনকচোন মই কৈছোঁ শুনক মই মাটি বিকিম আপুনি হেল্ল' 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 মাংস বহুত কম হৈছিল না কিয়া হনাই দক ও টুকুৰা গিলা ডাঙৰ ডাঙৰ আছিল না হলিও কম হৈছিল না ন মাই খালা আক টুকুৰা মই খালো দুই টুকুৰা এ দুই টুকুৰাটো কমে হৈ দা কমছে কম পাঁচ টুকুৰা মান হলিও অলপ খোৱান পাই দুই টুকুৰা খোৱান পাই ৰব কিন্তু হাৰা থাকিলে আৰু ভাল লাগিল ঐ ৱাজি হাৰা নাছিল নাকি আক টুকুৰাটো নাছিল তিনি টুকুৰা কি বাদু কোন সয়া বিনা ইয়ে ইয়ে ও দুনিয়াৰ ফাইবাৰ মা কাৰিছি এই দালিটো মস্ত পেট পচা কি বাটিটো ভৰি দিলাক না আপনি যে মোক মৰমত এখনি আনি খুৱাইছি মোৰ কাৰণে সেইখিনিয়ে বহুত গম পাইছি এগলাখানে আৰু কেতিয়া কোনবা লাগে মোক এই গামোচা আনি দেচোন তোমাক এগলা কোনে কৈছি হে বাপু কোনে কৈছে তোমাক কিয় কম হে কবা লাগব বিনা কাৰণত তুমি এনকে গজ গজে কথা উঠবা আইবা নৰ নহয় বা তুমি মুৰে অন্যায় কৰিব আৰু মই তোমাক খুদিব নোৱাৰিম ন কি কথা কয় ভাই মুঠে নৰ সব কথাৰ এটা লাইন আছে তো আইজাৰ হুৰত কথা কৈছ তুমি এনকে কথা কবা নৰবা কলে কি কৰিবা হে কি কৰিবা কলে যোৱা পুলিচত গৈ মোৰ নামত কেছ দিয়া যোৱা আগে কেৰপাক কম তাহোন যি কৰে কৰিব এই কেৰপাক কোৱা কাকুৱা কোৱা গৈ যোৱা হয় নেকি বহা তুমি কেৰপা আহি এতিয়া হাহাকাৰ লাগব ফোনটো এইটো মোৰ ভিতৰে আছে বহা তুমি ৰ'বচোন ৰ'ব ইমান অধৈৰ্য নহ'ব আচলতে ঘটনাটো কি ঘটিছে মোক আপুনি ভালদৰে বুজাই কওকচোন মাজৰাতি মাজৰাতি হ'ব দক 11:30 বাজিছে তেখেতৰ ফোনটো বাজি উঠলাক ঢল্লাক ফোনটো তাৰপিছত আগতে বোমা ফুটা দি লাগে কি হ'ল কোনিবা ফোন কৰিছিল কি বা কলাক একো গম নাপালো জানে না মানুহটোই গোটে বোমা ফুটা দিলাক খঙত গোটে ৰাঙা চিঙা পৰি গেলহে প্ৰেছত থকা মানুহ না মই গোটে মস্ত ভয় খালো হা মোক গোটে মাৰবা খেদি খেদি আহে আপোনাক মাৰধৰ কৰিছে নেকি মাৰধৰ কৰা নাই দক এক আখৰা যদি মাত দিলো হৈ ও গোটে মাল্লাক হৈ মই আৰু গোটে মনে মনে বহি থাকিলো দিয়ক ভালেই কৈছে এই মনে মনে বহি থকাটো আপুনি বৰ ভাল কাম কৰিছে সঁচা কথা ক'বলৈ গ'লে মোবাৰ শত্ৰু নাই উপায়তো নাহি আৰ সাৰা ৰাতি গজি আছে জানে না আচ্ছা সখীয়নী এই খংটো কি হ'ল মই বোলে তেখেতক ও দাৰু কৰিলো কৰিছিল নেকি ক'বাতো নৰো কোনে কি লগাইছি তেখেতেহে জানে হৈ তাক কোন কি ব্যাখ্যা দি গৈছে জানে না আপুনি সঁচা কথা কওকচোন বাৰু আপুনি সঁচাই দাৰু কৰিছিল নেকি এক পালি নকৰা নহয় হে কিহৰ কাৰণে কৰিলে আপোনালোকৰ কম বন্ধুত্ব আছিল ইতাটো আপোনাক দেখবা নৰা হল ইতা দেখবা পাৰা হওক বুলিয়ে মই
হে ভগবান, কি কাম কৰিছে সুখিনীবিলাক! আপুনি বহক, মই চুতীয়াক মাতি দিওঁ, চুতীয়াই কথাটো আপোনাক মীমাংসা কৰি দিব। বহক। তই তাৰমানে মোক মাৰিবলৈ আহিছো? কিয় মাৰিমহে মই আপোনাক? পেহীক আগৰিব আহিছো। দৰকাৰ হ'লে মাৰ পাওঁ। কি, এই কেৰাপা মোক মাৰিব? আৰু মোক মাৰিবলৈ তুমি এই কেৰাপা ওচৰত আছা? মই কিয় আপোনাক মাৰিমহে? এই বৰৰ পাই পাই কিয় কাজিয়া লাগিছে? আপোনাৰ প্ৰব্লেমটো কি? ঐ, পেহীয়ে মোক দাৰু কৈছে, এইটো মোৰ প্ৰব্লেম নহয়, তোৰ প্ৰব্লেম নে কিয়? তুমিও যি পেহী, যি টি কাম কৰা আৰু কোচা কোচা, যি টি কবা নালগে নহয়, কবা নালগিছিল হয় না? নালগিছিলো। এতিয়া যাই যদি শৰ্মাই কৈ দেই, থানা সোমাই দিব, আৰু শৰ্মাই সুধিলে কি বুলি কবা, আৰু যদি ৰাইজৰ মেল পাতে, মেলত কি বুলি কবা তুমি? কৈছিলো কোৱা নাই। কি কৈছিলো কোৱা নাই? হা, এনেকুৱা বুলি মিছা পাতি হওক। কি খতৰনাক বুঢ়ীয়াই, দেখা দেখি দিয়া থাকি। বিশ্বহৰি মায়ৰ কি শক্তিয়ে! বাপ্পা ঐ, আমি কিবা একেবাৰে পাগলা হৈ গেলো গৈ। কি হ'ল হে মায়? আমি থাকোঁতে এটা তিৰি চাকি জ্বলাওঁতে ও গোটাই ধকে ফিট হৈ পৰি গেল। কিবা চোৱা তোৱা লাগছিল নেকি? আকৌ চোৱা লগা নাই, আকৌ চোৱা লগা নাই। ঐ, সেইগিলা ঘটনা মই চব গম পাইছো। বকচোন গুৰু। সদা সদা ও মালো মাহে। ও, আপুনিও গৈছিল নেকি? গৈছিলো মানে মই আছিলোঁ সেইদিনা। অ, তিৰিটোই চাকি জ্বলাব যাওঁতে ধৰ ফিট হৈ পৰি গেল। সেই তিৰিটো ক'ত জানছি না? সেই তিৰিটো হ'ল আমাৰ সেইখন গাঁৱৰ নেকৰাৰ বৈৰাক। তিৰিটোৰ কিবা বেমাৰ চেমাৰ আছিল নেকি? একো বেমাৰ নাই আমালো মাই, একো বেমাৰ নাই। অ, গজুমৰি ৰঙা কাপোৰ পিন্ধি গৈছি মন্দিৰো। অ, ৰঙা কাপোৰ পিন্ধি যাবা নাপে? নাপেতো, আপুনি সেইটোও নাজানে না? নাজানো দ, এই বুঢ়া কালত এটা নতুন কথা শিকিলোঁ। অ, শিকবা পাৰিব, শিকবা লাগেও। ডেকা কাল বুঢ়া কাল বুলি কথা নাই, শিকাৰ বয়স সদায় আছে। অ, মৰাৰ আধ ঘণ্টা আগলৈকে শিকবা পাৰিব। গুৰু, পুৰোহিত গিলা দেখোন ৰঙা কাপোৰ পিন্ধাকে। কান্দে যেন পুৰোহিত, পুৰোহিতে পাৰে, পুৰোহিতে পাৰে। অ, তিৰি গিলাই নৰে, বুজিছ না? নাই আৰু আহ। অ, মই কিয় আহিছোঁ আচল কথাটোৱে ক'ব পাৰিছোঁ হে। হেৰি নহয়, ভলাটো নাই। অ, ভলাক মই জানাই জানাই মাতা বুলি ক'বাচোন। আজিয়ে যাবা দিবা, আজি যদি কিবা কাৰণত যাবা নৰে, ৰাতিপুৱা আঠটা বজাত, ঠিক আঠটা বজাত যাবা দিবা। মই কালি ঘৰৰ খুটা পুতিম। অ, আপুনি ঘৰ বান্ধব? ঘৰে বান্ধিম বুলি ভাবিছোঁ ৰ'বাচোন। তাৰ আগতে সম পঢ়িলে গা ধোৱা ঘৰটোৰ খুটাটো পুতি লওঁ। খুটা পুতিম, যাবা দিব। নালগে নালগে মানো মাই, নালগে যা। কথাটো কি হ'ল জানে মহন্ত দা, এইবিলাক কথা এনেকৈ ৰাস্তাই ঘাটে পতাটো ঠিক নহয়। আপোনালোকে ঘৰলৈ যাওক, দুইটাই লগ লাগি কথাখিনি পাতক। মই এখেতক তাকেই কৈছোঁ জানে না? চুপ চুপ চুপ, এটা কথা নক'বা। আচলতে কি জানানে চুতীয়া, এই স্ত্ৰী মাৰ দিলেহে ঠিক হয়। কিন্তু মানে নহয়, কাপোৰত মাৰ দি স্ত্ৰী কৰিব ভাল হয়, তাকেই কৈছি। সেইটো কথা নহয়, কাপোৰত মাৰ দিলে স্ত্ৰী ভাল হয়। কিন্তু এই কথাটো মানে এই বাক্যটো ফটকৈ কৈ দিলে আপুনি, মই সেইটোহে বুজি নাপালো। নাই নাই, আপুনি বুজা নাই কথাটো চুতীয়া। আচল কথাটো কি জানেনে? কথাতে কয় নহয় বোলে, কটাৰী চিকুণ শিলে, তিৰোতা চিকুণ কিলে, আৰু মাটিৰ চিকুণ মৈয়ালে। মানে মন দিলে মানে এইবোৰ মানুহ একেবাৰে চিধা নহয়, বুজিছেনে? কি কথা কয় হে মহন্ত দা, আজিকালি আৰু সেইদিন নাই, আজিৰ যুগত সেইবিলাক নেখাতে। আৰু আপোনালোকে দাৰু কৰা কথাবিলাক খাতে হ'বলা? নেখাতে নেখাতে, একদম নেখাতে। এতিয়া হ'ল বিজ্ঞানৰ যুগ। এই মূৰ্খজনীক বুজাওক হে। শুনক বৌ, মহন্ত দাই খং কৰিলেও আপুনি খং নকৰিব, আপুনি একদম মনে মনে থাকিব, ঠিক আছে? হ'ব দক, একো নামটো দক মই যাওক। তোহাক একো কথা কবা নালগে জানা না? আইহেৰে মই কাকো আকো কনায়ে। তোহোনে ভলাক কৈছা? কিনো কহে, মই বাবাক আকো কথা কনাই। এই কৈছি বৰিও কাকো আকো কনাই। ইমান সময় মই মনে মনে আছোঁ, আপোনালোকৰ কথাখিনি শুনলোঁ, মোৰ গাত দুখ দি আছে। নিজৰ মনত দুখ মনৰ কথাখিনি নকওঁকে মইনো কেনকৈ থাকোঁ? তই বাবাক কৈছা? কৈছোঁতো। কি কৈছা? খুৰী পেহী ৰাত নাই মণ্ডল খুৰাক দাৰু কৰ বুলি কথাটো ওলাই গেল। ফলাই মণ্ডলক কৈছি, মণ্ডলে কণ্ডলখন কৈছি, মৰি তাকত মৰা।
আকো নহয় দক মণ্ডল খুড়ার ইতা পেটর অসুখ হওয়া নাই না কেন আমি হাহাকার করো এ মনে মনে থাকে ও এ কন কি মই কিবা এটা ভাবছো র কিবা এটা করি শুনকে যা গজ কি নুনে হে মোর কথা শুনকে শুনছি না মই তোমার ঘর যাবলে কইছিল নাই বলকছুন আপনি ঘরক লগি বল কোক যাই আপনি মই কত যাও তোমার কি লাগে ঘরক লগি বল তে মানু দেখলি গতে লাস পাই মরিম বল দেখছি না কেনে গুণা মহেন হয়ে গেছি ইটা কেরপা গতে আপনার ঘুষা মারি দিলি আপনি মরি থাকব হে মোর পিছে পিছে আহি থাকা তোমাকে মই কেও এককে ভুকুয়ে যাই থাক যতে যাই তার মানে তই দুষ্টিক মারিবি এনে নাম রুহে স্যার যদি পেহিক মারে তেনে হলে কি চাই থাকিম সহ্য করিম কিতো সহ্য নকরু সেইকারণে আপনি খাইকে থলু এ মুখ খাকি থাকে একো লাভ নাই তোর মনের যি খুশি তাকে করবি তই কিন্তু এটা কথা ভরমায় নি যেতে লকাপত সুমায় রাম পিতন তো দিব তেতিয়া মুখ নকবি ও স্যার স্যার হে আয়া সুমায়া ব তোরা কো হল কি আরে বসুন স্যার রামচন্দ্র হাব দিছিল তিরি মানুর পেটত কথা নাথে কিন্তু এই মহেশ মন্ডলর পেটত কথা নাথে এটু কুনি হাব দিছিল জানে না আপনি ও মই দিয়া নাই মই কিন্তু খাটাং দিয়া নাই হেই ক তোনটা ব মো পাকঘরকন কাম আছে দেই আর বা কি কারবারে ৰবাচোন তুমি না কান্দবা সৰু কথা এটা ইটা গোটাই বহু ডাঙৰ হল হে অ ভাই তোমাক মই কৈছিলো না কাকো নকবা কথাটো আইচি কহ কাকো কোৱা নাই হে মই মালতিক নকপা হেংকেহে মই শুনা পালো এই চাও হাতৰ কুঠাৰ ভৰিত বাছ ইটা আৰু মোক কবা আইছ মোৰ মনটো দুখ না পাইছো মণ্ডলে মোক মাৰব খেদি যায় হে আপনি ভলা কলাক ভলাই আৰু আমাৰ এখেতক কলাক এখন কি তই ইটা যি কৰা কৰ মই এই জাগাত এক মিনিটো নাথাকো ছোৱালী দেখিলে পছন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই